ভালে হৈছে, বহুত দিনৰ মূৰত আইছা, ভাল লাগিল। পিছত চাহ হাবি দেচোন, আগে কথা এটা পাতো। এই বতৰত যে আইছা ঘৰৰ পৰা সময় আছা আইবাক লাগি, ও আজিও ছোৱালীটো আহিছে ঘৰ দে। ছোৱালীটো যে আহিল, এটা কথা কওঁ দেচোন, বেয়া নাপাবি। এ আপোনাৰ যে বোৱাৰীটো আছে, তাইছো বছৰ দিনত ধৰি ঘৰকে যাব পৰা নাই। আপোনাৰ কি যাব নেদে আপুনি? ও কামগিলা তাই ক'ত থাকিব লাগে কিনি আপুনি যাব নেদে? কিন্তু আপোনাৰ ছোৱালীটো বছৰত চাৰিবাৰ পাঁচবাৰ দেখোন আহিয়ে থাকে হে। সেইটো আৰু কি কথা, নিজৰ ছোৱালীটোক যেনেকৈ মৰম কৰে, বহিনীটোকো সেনেকৈ মৰম কৰিব। তাইকো যাব দিব ঘৰত, তাইৰো যাবৰ মন আছে নহয়, তাইৰো মাক বাপেক আছে। আপুনি যেনেকৈ মাক বাপেক আছে, আপোনাৰ ছোৱালীটোৰ মাক বাপেকো ঘৰত আহি ভাল পায়, ও আপোনাৰ বোৱাৰীটোও তাতে যাই ভাল পায়, গম পাইছে দে। বহক বহক, মই কথাখিনি ক'ম, পিছত আৰু ক'ম দিয়কচোন, বেয়া নাপাব কোৱাৰ কাৰণে। মই যিটো কওঁ সঁচা কথাই কওঁ, আগত কওঁ, মই হেৰি পিছত নকওঁ, সমালোচনা কৰা মানুহ মই নহয়, বুজিছে কথাটো। সেইকাৰণে কৈছোঁ যে আপোনাৰ ছোৱালীটোক যেনে মৰম কৰে, আপুনি বৈৰীকো কৰিব হেনে। দে বহক, চাহ খাই যাব। নাযাব কিন্তু, খং নকৰিব, মই যি কওঁ সঁচা কথা কওঁ, অঁ বেয়া নাপাব দেই।